আজি আমি ইয়াত অসমীয়া কেইটিমান মালিতাৰ বিষয়ে কথা পাতিম বা আমি আপোনালোকক শুনাম। কেইটিমান মালিতাৰ বিষয়ে ক'বলৈ আৰু মালিতাসমূহ সুৰে যেনেকৈ পাইছিলোঁ আমি আপোনালোকক শুনাবলৈ চেষ্টা কৰিম। প্ৰথমতে এটি মালিতা, এইটো হৈছে জয়মতী কুঁৱৰীৰ মালিতা। এই মালিতাটোৰ জয়মতী কুঁৱৰীৰ বিষয়ে নহয়, কিন্তু আপোনালোকে নিশ্চয় জয়মতী কুঁৱৰীৰ বিষয়ে সকলোৱে জানে আৰু ইয়াত ক'বলগীয়া নাই। কিন্তু যিসকল চহাশিল্পীয়ে, যিসকল বৈৰাগীয়ে এই মালিতাসমূহ সৃষ্টি কৰিছিলে, তেখেতসকলে জয়মতী কুঁৱৰীৰ সেই গছত, কটকোৰা গছত বান্ধি যি শাস্তি দি তেওঁক মাৰিছিলে, সেই সময়ত তেওঁৰ কিনো উপলব্ধি হ'ব পাৰে, সেইখিনিহে আমাৰ চহা কবিসকলে এই বেলাটোত গাইছিলে। মালিতাৰ বিষয়ে মই 84 চনমানৰ পৰাই মই সংগ্ৰহত লাগিছিলোঁ আৰু বিভিন্ন ঠাইত সেইবিলাক শুনিছিলোঁগৈ। ৰাজহুৱাভাৱে মই নিজে কৈছোঁ, আমি এটা অনুষ্ঠান আছিলে, আমাৰ অনুষ্ঠানটোৱে 2002 চনত কলাক্ষেত্ৰত ভৱেন শইকীয়া ছাৰ থাকোঁতে আমি এটি মালিতাৰ ৰাজহুৱাকৈ এটা অনুষ্ঠান কৰিছিলোঁ। মই নাজানো ইয়াৰ আগত এনেকৈ ৰাজহুৱাকৈ মালিতা পৰিৱেশন হৈছিলে নে নাই, কিন্তু ৰেডিঅ'ত মণিৰাম দেৱানৰ মালিতাটো, ফুলকুঁৱৰ মণিকুঁৱৰ মালিতাটো আমি কিন্তু শুনিছিলোঁ। এই মালিতাটোত জয়মতী কুঁৱৰীৰ সেই বেদনাবিলাক কেনেকুৱানো হৈছিলে, কেনেকুৱানো তেওঁ উপলব্ধি হৈছিলে সেইটো সময়ত, সেই 7টা দিনত এই চহা কবিসকলে কেনেধৰণে বিশ্লেষণ কৰিছিলে, সেই বিষয়ে আমি গাই যাম, কিছু অংশ গাম। মালিতাবিলাক আচলতে বৰ দীঘল, বহুত দীঘল, আৰু এই বুৰঞ্জীমূলক মালিতাৰ আটাইতকৈ দীঘল মালিতাটো হৈছে বৰফুকনৰ মালিতা, আৰু বৰফুকনৰ মালিতাটো যথেষ্ট দীঘল, আৰু আটাইতকৈ পুৰণি মালিতাটো হৈছে নাহৰৰ মালিতা। এই বিষয়ে পিছত কৈ যাম। সদ্যহতে মই জয়মতী কুঁৱৰীৰ মালিতাৰ এটা কোট গাই দিছোঁ আৰু পিছৰখিনি কিছু অংশ ৰশ্মিয়ে গাব, আমাৰ বাদ্যযন্ত্ৰীসকলে বজাব। মাদুৰী চহৰত ডাঙৰ হৈ আছিলো, এ বৰগোহাঁই আছিলো জি, এ গদা পানী কোঁৱৰে নীলে তোক খুঙলৈ, চকলং বিয়াকৈ দি।
মালিতা গোৱাৰ আগতে হেনু আৰু কতো লিখা পোৱা নাই, শুনিছোঁহে আৰু মই দেখিছোঁ। সৰস্বতী আইক প্ৰণাম কৰে, সৰস্বতীক কণ্ঠত থাকিবলৈ তেওঁলোকে প্ৰণাম জনায়। আৰু এই প্ৰণাম জনোৱা প্ৰথাটো আচলতে আমাৰ ওজাসকলে কৈছিলে, ওজা মানে ঢুলীয়া সজা। ওজাসকল উজনি অসমৰ বিশেষকৈ বিশেষভাৱে যোৰহাট আৰু গোলাঘাট জিলাতে বেছি আছিলে। আৰু যিহেতু মোৰো ঘৰ গোলাঘাট জিলাৰ, গতিকে মই বহুত ওজাক দেখিছিলোঁ, শুনিছিলোঁ। আগতে বিয়াবিলাকত ওজাৰ খেল হৈছিলে, যিসকলে যদি কোনোবা উজনি অসমৰ মানুহ আছে বা ল'ৰা ছোৱালী আছে জানিব, ওজা খেল হয়। একোখন বিয়াত দৰাঘৰীয়াৰ হৈ এযোৰা ওজা থাকে, ছোৱালীঘৰীয়াৰ হৈ এযোৰা ওজা থাকে, দুইযোৰাৰ মাজত কম্পিটিশ্যন হয়, সেইটো খেল বুলি কয়। সেই খেলত ওজাসকলে আৰম্ভণিয়ে মালিতাই কৰিছিলে। হয়তো চাগে সেইটো মালিতাক এই যিটো আজি আমি যেতিয়া আমি ইয়াত আলোচনা কৰিছোঁ সেইটো মালিতা কিন্তু নহয়, এইটো ঢোলৰ আৰম্ভণি কৰোঁতে কৰা এটা তেখেতসকলৰ নমস্কাৰ, সেইটোকো মালিতা বুলি কৈছিল। হয়তো সেই মালিতাৰ পৰাই চাগে এই যিটো বেলাতসমূহ বা মালিতাসমূহ গাঁৱতে যে সৰস্বতী দেৱীক আৰাধনা কৰে বা নিজৰ ইষ্ট দেৱতাক আৰাধনা কৰে, সেইটো চাগে সম্ভৱতঃ সেই ওজাসকলৰ পৰাই আহিছে বুলি ধাৰণা কৰিব পাৰি। গতিকে মই গুৰঘাট আছে আমাৰ, সেইটো বজাব, তাৰপিছতে মই যিটো মালিতাৰ আগত গোৱা সৰস্বতী বন্দনা সেইটো মই এবাৰ কৰি দিম।
Oh,
এতিয়া আহোঁ আকৌ পুনৰ হিষ্ট্ৰিকেল বেলাত বুৰঞ্জীমূলক মালিতা নাহৰৰ মালিতা আটাইতকৈ পুৰণি বুলি আমি জানো কৈছে এই নাহৰৰ মালিতাবিলাক আমি শুনিছিলোঁ মাঘৰ বিহুৰ যিটো মেজি তলত থাকা আমাৰ ফালে মেজি তলত থকা বুলি কয় এইফালে ভেলাঘৰ বুলি কয় এতিয়া কথাটো অপ্ৰাসংগিক ইয়াৰ লগত প্ৰাসংগিকতা নাই যদিও মই কৈছোঁ আমি যেতিয়া মেজি তলত আছিলোঁ আমি কিন্তু তেতিয়া বিহু গোৱা কিন্তু নাছিলোঁ বিহু কিন্তু আমাৰ নাছিল এতিয়া যিটো ধৰক মেজি তলত ভেলাঘৰৰ তলতে অনবৰতে বিহু যে নাচ বিহু যে ঢোল ঢোলটো নবাই নবজাইছিলে ঢোল চ'ততহে আহিছিলে চ'তৰ যেতিয়া ৰাতি বিহু মাৰিছিলে ৰাতি বিহু মাৰোঁতেহে ঢোল আহিছিলে এই পুহ মাহত মাঘ মাহত আৰু ঢোল বজোৱা নাছিল গতিকে আমি বিহু শুনা নাছিলোঁ আমি বিহু নিজেও গোৱা নাছিলোঁ কিন্তু ধৰক এতিয়া কিছুদিনৰ পৰা প্ৰায় 20-25 বছৰমানৰ ভিতৰৰ পৰাহে চাগে এই বিহুটো অলপ মানে ভেলাঘৰতে হওক বা মেজি ঘৰতে হওক জনাজাত হৈছে এই নাহৰৰ মালিতাবিলাক বিশেষকৈ নাহৰৰ মালিতা বৰফুকনৰ মালিতা এইবিলাক সেই মেজি তলত যিখিনি ল'ৰা ছোৱালী আছিল বা বয়সস্থ মানুহ আছিল মেজিটো ৰখিছিল আচলতে সৰুতে শুনিছিলোঁ যদিও এইবিলাক কিন্তু খুব ভালকৈ মই শিকিছিলোঁ এজন বিশিষ্ট ব্যক্তিৰ পৰা তীৰ্থ ফুকন ককাইদেউ তীৰ্থ ফুকন তেওঁ ফুকৰ সুন্দৰ এজন জনাম ব্যক্তি তেখেতে এইবিলাক গাই শুনাইছিলে আৰু মই এই বেলাদৰ ওপৰতে এখন ডকুমেণ্টেৰী কৰিছিলোঁ মিনিষ্ট্ৰী অফ কালচাৰৰ পৰা গভ্ট অফ ইণ্ডিয়াৰ তেতিয়া মই বহু জেগা বেলাদৰ কাৰণে ঘূৰোঁতে বহু ব্যক্তিক লগ পাইছিলোঁ বহু বেলাত মই সৰুতে শুনাখিনি সেইখিনি আকৌ মোৰ সম্পূৰ্ণকৈ শুনিছিলোঁ আৰু সেইখিনি সেইখন কৰোঁতে মোৰ সময় যথেষ্ট লাগিছিলে প্ৰায় 4.5-5 বছৰমান লাগিছিল তেতিয়া সেইখিনি সময় যাওঁতে মই ৰশ্মিকো লৈ গৈছিলোঁ সেই তাৰে দুফাকি মই আপোনালোকক শুনাওঁ দুখৰীয়ালো একোবা
খহি এই নাহৰনো কোন? এইটো 1563ৰ পৰা 1603 চনৰ ভিতৰৰ ঘটনা। তেতিয়া খোৰা ৰজা চুকামফাৰ দুগৰাকী ৰাণী আছিলে, সৰু মেছলো আৰু বৰ মেছলো। এই সৰু মেছলো আৰু বৰ মেছলোৰ হাত লিগিৰি বুলি এগৰাকী লিগিৰি আছিল, তেওঁলোকৰ লগত লাগি থাকে। খোৰা ৰজাৰ ডাঙৰ গৰাকী ৰাণী ঢুকাল। মণিকোঁৱৰৰ গীত, ফুলকোঁৱৰ মণিকোঁৱৰ, এই ফুলকোঁৱৰ মণিকোঁৱৰৰ গীত এইটো কিংবদন্তিমূলক এটা। আৰু এইটো বেলাত ফুলকোঁৱৰ হ'ল মণিকোঁৱৰৰ পুতেক, কিন্তু এই বেলাত দুটাৰ ইটোৰ লগত সিটোৰ এনেধৰণৰ সামঞ্জস্য আছে। আৰম্ভণিটো যদি সেই এই মণিকোঁৱৰে কৰিছে, সেইটো কিন্তু ফুলকোঁৱৰে কৰিছে। পুতেক মণিকোঁৱৰ কোলাতে ঘটি খনা, এবেলা কোলাতে এবেলা ঘোঁৰাতে এবেলা খেলি খেলা, গিলাকে খেলি হেপাহে নপলাই হেপাহে নপলাই ঘোঁৰাত উঠিব চুকি দি যাওঁ চাকুলি ধৰাখন বহি তামোল কাটি খোৱা কেলো হৈ আহিলা পোৱালি তামোলি ভাঙি কথাৰি খোৱা পানী পৰি।